हेलो दोस्तों वेलकम टू हाउ टू टॉपर आज आमी इंडियन फेमास पार्सनालिटी किसुमान व्यक्तिर विषये MCQ লৈ আহিছো মানে ভাৰতীয় বিখ্যাত ব্যক্তিসকলৰ ওপৰত কেইটামান কোৱেশ্চন কৰিছো কম্পিটিটিভ এক্সামত এই বিষয়ে ভালেমান কোৱেশ্চন অহা দেখা যায় চলক ভিডিওটা আৰম্ভ কৰো প্ৰথম কোৱেশ্চনটো হল জ্যামিতিৰ পিতৃ কোন জ্যামিতিৰ পিতৃকোণ এটা অপশনগুলো দিয়া আছে এরিস্টটল ইউক্লিড পাইথাগোরাস কেপল তো উত্তরটা হব অপশন বি ইউক্লিড হল জ্যামিতির পিতৃ ঠিক আছে নেক্সটত ভারতের আয়রনম্যান হিসাবে কাক জনা গৈছিল ভারতের আয়রনম্যান হিসাবে কাক জনা গৈছিল এটা অপশনগুলো দিয়া আছে গোবিন্দ বল্লভ পন্ত জৱাহৰলাল নেহৰুৰ সুভাষ চন্দ্ৰ বসু চৰ্দাৰ বল্লভভাই পেটেল ইয়াত শুদ্ধ উত্তৰটো হ'ব অপশন ডি চৰ্দাৰ বল্লভভাই পেটেল ঠিক আছে নেক্সটত গাণিতিক যাদু কম্পিউটাৰক পৰাস্ত কৰিবলৈ ভাৰতীয়জন হল গাণিতিক যাদু মানে গণিতৰ যাদু দি মানে কম্পিউটাৰতকৈ বেছি জ্ঞানী পৰাস্ত কৰিবলৈ ভাৰতীয়জনী কোন আছিল এটা অপশনগুলো দিয়া আছে শুদ্ধ উত্তৰটো হ'ব অপশন ডি শকুন্তলা দেৱী ঠিক আছে নেক্সটত জুট ফেলিক্স ভাৰতীয় বিখ্যাত খেলুৱৈ কোনখন খেলত জুট ফেলিক্স কোনখন খেলুৱৈত বিখ্যাত হৈছিল মানে এটা অপশনগুলো দিয়া আছে ভলিবল টেনিস ফুটবল হকি শুদ্ধ উত্তৰটো হ'ব অপশন ডি হকি খেলত নেক্সটত ভাৰতৰ বাবা সাহেব বুলি কাক জনা গৈছিল মানে কোনে বাবা সাহেব উপাধিৰে বিভূষিত আছিল এটা অপশনগুলো দিয়া আছে চাই ল'ব শুদ্ধ উত্তৰটো হ'ব বি আৰ আম্বেদকাৰ ঠিক আছে নেক্সটত অধ্যাপক অমৰ্ত্য সেন কোনটো ক্ষেত্ৰত বিখ্যাত আছিল মানে এই তলত দিয়া বিলাকৰ ভিতৰত কোনটোত মানে বিখ্যাত আছিল অধ্যাপক অমৰ্ত্য সেন শুদ্ধ উত্তৰটো হ'ব অপশন সি অৰ্থনৈতিক ক্ষেত্ৰত নেক্সটত আমজাদ আলী খান কোনটো বাদ্যযন্ত্ৰৰ সৈতে জড়িত আছিল মানে আমজাদ আলী খান কোনটো বাদ্যযন্ত্ৰত পাৰ্গত আছিল অপশনগুলো দিয়া আছে শুদ্ধ উত্তৰটো হ'ব অপশন এ হৰত ঠিক আছে নেক্সটত ডক্টৰ MS স্বামীনাথন তলত উল্লেখ কৰা কোনটো ক্ষেত্ৰত নিজকে পৃথক কৰি তুলিছিল তো কোনটো ক্ষেত্ৰত মানে নিজকে মানে পৰিচয় দিছিল মানে পৃথক কৰি তুলিছিল তো অপশনগুলো দিয়া আছে কৃষি চিকিৎসা বিজ্ঞান জ্যোতিৰ্বিজ্ঞান আৰু পদাৰ্থ বিজ্ঞান শুদ্ধ উত্তৰটো হ'ব অপশন এ কৃষি বিষয়ক ঠিক আছে নেক্সটত মহাকাশত প্ৰথম মহিলাগৰাকী আছিল মহাকাশত প্ৰথম মহিলাগৰাকী কোন আছিল মানে মহাকাশত যোৱা প্ৰথম মহিলা কোন আছিল অপশনগুলো চাই ল'ব শুদ্ধ উত্তৰটো হ'ব অপশন এ ভেলেণ্টিনা টেৰেস্কোভা ঠিক আছে নেক্সটত অধ্যাপক মেলকম আদিশেচাইয়ে কোনটো ক্ষেত্ৰত বিশ্বব্যাপী সুনাম অৰ্জন কৰিছিল এদিকে অধ্যাপক মেলকম আদিশেচাইয়ে কোনটো ক্ষেত্ৰত বিশ্বব্যাপী সুনাম অৰ্জন কৰিছিল এটো শুদ্ধ উত্তৰটো হ'ব অপশন সি অৰ্থনৈতিক ক্ষেত্ৰত ঠিক আছে নেক্সটত ভাৰতৰ নাইটিঙ্গেল হিচাপে কাক জনা গৈছিল ভাৰতৰ নাইটিঙ্গেল বুলি কাক জনা গৈছিল এতে অপশনগুলো দিয়া আছে শুদ্ধ উত্তৰটো হ'ব অপশন এ সৰোজিনী নাইডুক নাইটিঙ্গেল হিচাপে আখ্যা দিয়া আছে ঠিক আছে নেক্সটত ভাৰতৰ শাহিদ-ই-আজম নামেৰে কোনে জনাজাত আছিল ভাৰতত শাহিদ-ই-আজম নামেৰে কোনে জনাজাত আছিল অপশনগুলো দিয়া আছে ভগত সিং চৰ্দাৰ বল্লভভাই পেটেল বাল গংগাধৰ তিলক আজান ফকীৰ শুদ্ধ উত্তৰটো হ'ব অপশন এ ভগত সিংক শাহিদ-ই-আজম নামেৰে জনাজাত আছিল ঠিক আছে নেক্সটত প্ৰথম হাতোৰা বিশ্ব চেম্পিয়নশ্বিপৰ প্ৰতিটো পদত লাভ কৰা একমাত্ৰ মহিলা বক্সাৰ গৰাকী কোন মানে প্ৰথম বিশ্বৰ 7টা চেম্পিয়নশ্বিপ জয় কৰা মহিলা বক্সাৰ চেম্পিয়ন আছিল কোন অপশনগুলো দিয়া আছে শুদ্ধ উত্তৰটো হ'ব মেৰী কম আছিল প্ৰথম 7টা বিশ্ব চেম্পিয়নশ্বিপৰ প্ৰতিটোতে পদক লাভ কৰা একমাত্ৰ মহিলা ঠিক আছে নেক্সটত ভাৰতৰ
প্ৰথম প্ৰতিৰক্ষা মন্ত্ৰী কোন? অপশ্যনগিলা দিয়া আছে বলদেৱ সিং চক্কাৰ, শান্তি তিগ্গা, সুব্ৰত মুখাৰ্জী, দিব্য অজিত কুমাৰ। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ বলদেৱ সিং চক্কাৰ। ইয়াতে প্ৰথম ডিফেন্স মিনিষ্টাৰ আছিল তেওঁ। নেক্সটত এছিয়ান গেমছৰ পদক জয় কৰা প্ৰথম ভাৰতীয় মহিলা বেডমিণ্টন খেলুৱৈজনী কোন? মহিলা বেডমিণ্টন খেলুৱৈৰ ভিতৰত এছিয়া গেমছত মানে জয় কৰা প্ৰথম ভাৰতীয় আছিল কোন? এইটো অপশ্যনগিলা দিয়া আছে। শুদ্ধ উত্তৰটো হ'ব চাইনা নেহৱাল। চাইনা নেহৱাল আছিল প্ৰথম ভাৰতীয় মহিলা যিয়ে বেডমিণ্টন খেলুৱৈ এছিয়ান গেমছত পদক লাভ কৰিছিল। ঠিক আছে। নেক্সটত ভাৰতীয় বায়ু সেনাৰ প্ৰথম মহিলা পাইলট কোন আছিল? ফাৰ্ষ্ট পাইলট মানে আছিল বায়ু সেনাৰ মহিলা পাইলট আছিল কোনে? অপশ্যনগিলা দিয়া আছে। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ হৰিতা কৌৰিদলাই। তে ভিডিঅ'টো ইমান লম্বা নকৰিলেও ভিডিঅ'টো ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব। এনেকৈ সৰু ডাঙৰ ভিডিঅ' চাবলৈ বৰিং লাগে, সেইকাৰণে সৰু ভিডিঅ' আমি আনো যাতে মানুহে ইণ্টাৰেষ্ট সহকাৰে দেখে। থেংক ইউ।